হ্যালো এভরিওয়ান, আপনাদের সকলকে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, সুস্থ আছে। আৰু আজি বহু দিনৰ মূৰত ভিডিঅ' কৰিব লৈছোঁ। ৰমজান মাহত ভিডিঅ' দিম দিমকৈ ৰমজান মাহ শেষে হ'বলৈ হ'ল। আৰু প্ৰথম ৰোজাতে মই ঘৰলৈ গৈছিলোঁ, তাৰপৰাই এটা ভিডিঅ' দিছিলোঁ। তাৰপিছত আৰু ভিডিঅ' দিয়া নহ'লেই। আৰু তাতে এইবছৰ মোৰ নতুন ঘৰখনত, মানে মোৰ শ্বশুৰালত প্ৰথম ৰমজান মাহ, আৰু মই একো ভিডিঅ' নতুন ঘৰখনৰ পৰা দিবই নোৱাৰিলোঁ। আৰু আজি ভাবিলোঁ নাই, মই যি ভিডিঅ' এটা কৰিমেই, তাতে আজি আমাৰ ঘৰত ইফতাৰ দিয়া হ'ব, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। নাজানো কিমান কি দেখাব পাৰোঁ, তথাপিও যিমানখিনি পাৰোঁ দেখাম, আৰু আশা কৰোঁ চাই ভাল পাব আপোনালোকে। আৰু এতিয়া মই পাকঘৰত কিবাকিবি বনাই আছিলোঁ, মনলৈ আহিলে ভিডিঅ'টো কৰাৰ কথা, ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ, আপোনালোকক স্বাগতম জনাই লওঁ। আৰু ইফতাৰৰ আয়োজন পাকঘৰত চলিয়েই গৈছে, এতিয়া আমাৰো কিবাকিবি কৰি আছে, বোলো আপোনালোককো দেখাওঁগৈ আৰু কি কি বনাই আমায় কৰি আছে আৰু কি কি বনাওঁ আজি সকলোখিনি দেখাম। আৰু কালিলৈ ঈদৰ বজাৰ কৰিবলৈ যাম, ভাবিলোঁ আজিয়ে কৈ থওঁ আপোনালোকক। ঈদৰ বজাৰ এতিয়ালৈকে একো কৰা হোৱাই নাই, কালিলৈ আমাৰ আৰু মই যাম ভাবিছোঁ। আৰু এইটো ভিডিঅ'তে এড কৰি দিম, আশা কৰোঁ শেষলৈকে চাব, চাই ভাল পাব। তেন্তে বোলক এতিয়া পাকঘৰলৈ যাওঁ। আৰু এতিয়া এঘাৰটা বজা নাই, এঘাৰটা বাজিবই হ'ল, এতিয়া এবাৰ বনালেই হ'বগৈ, অলপ কিবা কিবি কৰা হৈ গ'ল। বোলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। এতিয়া পাকঘৰলৈ আহি গ'লোঁ আৰু এইফালে পিঁয়াজ নহৰু এইবিলাক আমায়ে কাটি দিলে। প্ৰথমতে এইখিনি কাটি মেলি ল'লে সুবিধা হয় পিছত বনাবলৈ, কাৰণ সকলো বস্তুতে পিঁয়াজ নহৰু এইবিলাক লাগেই। আৰু এইফালে বুট তিয়াই ৰাখিছে, বুটখিনি বইল কৰি ভাজিব আমাৰ। এইফালে মই আলু বইল কৰি ৰাখিছোঁ, আলু চপ বনাম। এইফালে মই আলু চপত যি যি বস্তু লাগে সকলোখিনি ৰেডি কৰি ল'লোঁ আৰু এইফালে আলুখিনি পিটিকা কৰি লৈছোঁ। আলুখিনি ভাঙি লোৱা হৈ গ'ল। এতিয়া ইয়াত মিহি মিহিকৈ কাটি ৰখা পিঁয়াজ আৰু সৰু সৰুকৈ কাটি ৰখা আদা জলকীয়া সেইখিনি দি দিলোঁ, আৰু লগতে অকণমান দিছোঁ ৰেড চিলি, হালধি আৰু অকণমান জিৰা। আটাইখিনি দি ভালদৰে মিক্স কৰি ল'ম আৰু দিম হোৱালৈ নিমখ। আৰু এইখিনি হ'ল বিস্কুটৰ গুড়ি, ৰাস্কিট বিস্কুট এনেকৈ মিক্সিত গুড়ি কৰি লৈছোঁ। আলুখিনিত আটাইখিনি বস্তুত ভালদৰে মিহলাই ল'লোঁ আৰু এনেকৈ হাতেৰে ধুনীয়াকৈ আকাৰ দি লৈছোঁ আলু চপৰ। আৰু এটা ডিম লৈছিলোঁ, ডিমটো ফেটি লৈছোঁ, তাতে প্ৰথমত আলুৰ চপটো তাতে তিয়াই দিছোঁ। তিয়াই পেলাই এনেকৈ বিস্কুটৰ গুড়িখিনিত ধুনীয়াকৈ সানি দিছোঁ আৰু আটাইখিনি এনেকৈ মই বনাই লওঁ, তাৰপিছত তেলত ফ্ৰাই কৰিম। এয়া মোৰ কেইটামান বনাই লোৱা হৈ গ'ল, আৰু আছে বনাবলৈ। ভাবিছোঁ এইখিনি প্ৰথমত ভাজি লওঁ, তাৰপিছত বাকীখিনি বনাম। এইফালে তেল গৰম হৈ গ'ল, এতিয়া ভাজি লওঁ এইখিনি আৰু দেখাম আপোনালোকক কেনেকুৱা হয়। এয়া আলু চপ ভজা হৈ গ'ল, দেখিছিলে কিমান ধুনীয়া হৈছে দেখিবলৈ, খাবলৈ তেনেকুৱা টেষ্টি হৈছিল। আৰু এতিয়া ভাবিছোঁ কাষ্টাৰ্ডখিনি বনাই লওঁ, কাষ্টাৰ্ড ঠাণ্ডা হ'লে বেছি ভাল লাগে খাই। এইফালে গেছত মই গাখীৰ পাতি দিলোঁ আৰু এইফালে কাষ্টাৰ্ড পাউডাৰখিনি ফেটি ৰাখিছোঁ। আৰু ইয়াতে গাখীৰতে দি দিছোঁ তিনিটামান ইলাচি। কাষ্টাৰ্ডখিনি মই ঠাণ্ডা গাখীৰত ফেটি লৈছোঁ, নহ'লে ডাইৰেক্ট দি দিলে গোটা গোটা হৈ যায়। আৰু গাখীৰখিনি উতলিতে মই এতিয়া গাখীৰত দি দিছোঁ চেনি, যিমানটো মিঠা খাওঁ সিমানটো জোখত দিছোঁ চেনি। এতিয়া গাখীৰখিনি উতলি গ'ল আৰু এতিয়া ইয়াতে দি দিম কাষ্টাৰ্ড পাউডাৰখিনি, যিখিনি মই বাটিত গুলি ৰাখিছোঁ। তাৰপিছত লৰাই থাকিম, লৰাই যেতিয়া অলপ ডাঠ হ'ব তাৰপৰা গেছটো অফ কৰি দিম। আৰু অলপমান মোৰ ওচৰত যি যি আছে ড্ৰাই ফ্ৰুটছ দি দিম আৰু কাষ্টাৰ্ড ৰেডি হৈ যাব। বহুত বেছি ডাঠো নকৰোঁ, বহুত বেছি পাতলো নকৰোঁ। এতিয়া কাষ্টাৰ্ডো ৰেডি হৈ গ'ল, ইমানটো ডাঠতে ৰাখিম মই, ইয়াতকৈ বেছি ডাঠ নকৰোঁ। আৰু ঠাণ্ডা হ'লে অলপ ডাঠ হ'বই, এতিয়া গেছটো অফ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ দিম। আৰু এইফালে এতিয়া পকৰি বনাবলৈও ৰেডি কৰি ল'লোঁ, বেচন, কবি, পিঁয়াজ, জলকীয়া, নৰসিংহ পাত, অকণমান ৰংগুড়ি, জিৰা, হালধি, হোৱালধি, নিমখ সকলোখিনি দি ভালদৰে মিক্স কৰি ল'ম। প্ৰথমবাৰ সকলোবোৰ দেখুওৱা নাই আৰু অলপ অলপ দেখাই দিছোঁ আপোনালোকক, বেছি ভিডিঅ' কৰি থাকিলে বহুত টাইম লাগি যায়। এ
এফালে খুড়িয়ে ফল মূলখিনি কাটি দিছে, এইখিনি কৰি থাকোঁতেও বহুত টাইম লাগি যায়। আৰু মই পাকঘৰত বনাই আছোঁ পকৰি, এয়া ধুনীয়াকৈ পেষ্টটো বনাই ল'লোঁ আৰু এতিয়া তেলত ভাজি গৈছোঁ। মই পাকঘৰত কিবাকিবি বনাই থাকোঁতেই খুড়িয়ে আটাইবিলাক ফল মূল ধুনীয়াকৈ ধুই মেলি কাটি ৰেডি কৰি দিলে। কল, তৰমুজ, আপেল, খজুৰ, যি যি আছিলে আটাইবিলাক ডাইনিঙত ধুনীয়াকৈ উলিয়াই দিলে। আৰু আমাই বনাই আছে পোলাও, এইফালে কুৰ্মা পোলাও ৰেডি হৈ গ'ল। আৰু মই বনাইছিলোঁ মালিতা, আৰু প্ৰথম বনাইছোঁ মই মালিতা, আৰু ইমান সৰহকৈ আৰু বহুত বেছি টেষ্টি হৈছিলে খাবলৈ। আৰু আপোনালোকক বনোৱা নেদেখালোঁ, আগৰ ভিডিঅ'টোত দেখুৱাইছিলোঁৱে আমিজনে বনাইছিলে মালিতা, আৰু আজি মই বনালোঁ। চবেই ভাল পালে খায়। আৰু এইফালে এতিয়া টাইম হৈয়ে গ'ল, আৰু এইফালে এতিয়া পেকেটত উলিয়াই দিছে। এইফালে চাজু বাগদু চবেই কামত লাগি গৈছে আৰু। আৰু এইফালে চব বস্তু এনেকৈ পেকেটত ভৰাই ভৰাই দিছে। ফল মূলখিনি এটা পেকেটত ভৰাইছে, আৰু এটা পোলাও কাষ্টাৰ্ড তেনেকৈ ভৰাই দিছে। আৰু এইফালে কাষ্টাৰ্ডখিনিৰ ওপৰত অকণমান ডালিম আৰু তৰমুজ দি ধুনীয়া কৰি দিছে। আৰু এইফালে পেকেটখিনি ৰেডি হৈ গ'ল, এতিয়া পোলাও ভৰাবলৈ বাকী আছে। সেইখিনি মানুহক বিদায় দিয়া হ'ব আৰু কেইজনমানহে ঘৰলৈ আহিব, বাকীখিনি মানুহক দি দিয়া হ'ব, ঘৰে ঘৰে গৈ দি থৈ আহিবগৈ। এতিয়া আপোনালোকক একেবাৰে ৰাতি 7 বজাত লগ পাইছোঁ। এইফালে হালোৱা এনেকৈ পেকেটত ভৰাই থোৱা হৈছে, সেইখিনি মছজিদত দিব। আজি মছজিদত চিনি দিব কোৰাণ খতমৰ বাবে। আগত দুদিন দিয়া হ'ল আৰু আজি মোৰ কোৰাণ খতম হ'ল, সেইকাৰণে আজি হালোৱা দিয়া হ'ব। আৰু ইফতাৰত পেকেটিংবিলাক কৰি থাকোঁতে অকণমান ভিডিঅ' কৰিছিলোঁ, আৰু তাৰপিছত আৰু ভিডিঅ' কৰা নহ'ল। আমাৰ ঘৰৰ মানুহখিনিৰ কাৰণেও ইফতাৰ উলিয়াবলগীয়া আছিলে, আৰু সেই সময়খিনিত কিমান বেছি দৌৰাদৌৰি লাগে সকলোৱে জানেই। ভিডিঅ' কৰিবলৈ একেবাৰে টাইমেই নাপালোঁ, একেবাৰে ৰাতিহে লগ পাইছোঁ। আৰু এয়া হৈছে পিছদিনাখনৰ ভিডিঅ'। আৰু আজি আহিছোঁ আমি ঈদৰ বজাৰ কৰিবলৈ। আমাৰ এতিয়ালৈকে ঈদৰ বজাৰ একো কৰা হোৱাই নাই, আৰু আজি সেইকাৰণে আহিছোঁ আম্মা, মই আৰু খুড়ী। আৰু ঈদত সকলোকে কিবা এটা সৰু সুৰা কিবা এটা হ'লেও দিলে ভাল লাগে, আৰু আজি ভাবিছোঁ কৰি যাওঁ। আৰু এইফালে মই চাই আছোঁ শাড়ী, ভাবিছোঁ যিহেতু প্ৰথম ঈদ শাড়ী এখন পিন্ধিম, সেইবাবে শাড়ী চাই আছোঁ মই। আৰু আপোনালোককো দেখাই যাম যিমানখিনি পাৰোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু অলপ আছে ৰোজা ধৰি মোৰ শুকাই গৈছে, এগৰাকী মাত নোলোৱা হৈ গৈছে। আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। অলপমান বজাৰ কৰা হ'ল, চবৰ বাবে কৰা নহ'লেই। আমাৰ মোৰ খুৰীহঁতলৈ শাড়ী কিনা হ'ল, আৰু আমাৰ ঘৰৰ আমিজান বৌহঁতলৈ কিনা হ'ল। আৰু আজিলৈ বাবে, বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ আপোনালোকক।